বিদ্যুত যোগানত ব্যর্থ কর্মচারীক মাজনিখা রাইজে খোৱালে মিঠাই গামোচা পিন্ধাইও জনালে সম্বর্ধনা ডিগবৰ শক্তি বিভাগৰ কাৰ্যালয়ত ৰাইজৰ ব্যতিক্ৰমী প্ৰতিবাদ দেখিবলৈ পোৱা গল নিখাৰ ভাগত অঞ্চলটোত বিদ্যুতৰ সঘন লুকা ভাকু অখাৰ প্ৰতিপন্ন বিজেপি চৰকাৰৰ 24 ঘণ্টা বিজুলী যোগানৰ সংকল্প উৎকট গৰমৰ মাজতে সঘনাই লোড শ্বেডিং এটা অতিষ্ঠ হৈ ৰাইজে ঘেৰাও কৰিলে শক্তি বিভাগৰ কাৰ্যালয় ৰাইজৰ অভিযোগ হেল্পলাইনত যোগাযোগ কৰিলেও নাপায় সদুত্তৰ ক্ষুদ্ৰ ৰাইজে অৱহেকত ললে সম্বৰ্ধনাৰে প্ৰতিবাদৰ কাৰ্যসূচী আৰু এই দৃশ্য আমি আপোনালোকক দেখুৱাইছো ডিগবৈৰ পৰা আমি উল্লেখ কৰিছো যে বিদ্যুৎ যোগানত ব্যৰ্থ শক্তি বিভাগৰ কৰ্মচাৰীক মাজনিশা এইদৰে মিঠাই খুৱাই প্ৰতিবাদ কৰা দেখিবলৈ পোৱা গল বিদ্যুতৰ সঘন লুকা ভাকুত এতিয়া অতিষ্ঠ হৈ পৰিছে ডিগবৈবাসী আৰু অতিষ্ঠ হৈ ডিগবৈবাসীয়ে নিশাৰ ভাগত ললে এই কাৰ্যসূচী সমান্তৰালকৈ ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা এটা খবৰ আহিছে বিভিন্ন সময়ত আমি আপোনালোকক জনাইছো বিভিন্ন ধৰণৰ কাৰখানাসমূহ দিনৰ ভাগত বন্ধ ৰাখিবলগীয়া হৈছে কাৰণ এটাই বিদ্যুতৰ লুকা ভাকু যোগীঘোপাত বিদ্যুতৰ অনিয়মীয়া যোগানৰ ফলত এতিয়া ছাত্ৰ ছাত্ৰীৰ বিপদত পৰিছে বুলি জানিব পৰা গৈছে আমি আপোনালোকক সেই দৃশ্য দেখুৱাইছো এইদৰে অভিনৱ প্ৰতিবাদ সাব্যস্ত কৰা দেখিবলৈ পোৱা গ'ল মিঠাই খুৱাইছে বিদ্যুৎ বিভাগৰ বিষয়া আমি সেই দৃশ্য দেখুৱাইছোঁ বিদ্যুৎ যোগানত ব্যৰ্থ মাজনিশা এইদৰে কাৰ্যালয়ত উপস্থিত হৈ ৰাইজে মিঠাই খোৱালে গামোচা পিন্ধাইও সম্বৰ্ধনা জনালে আৰু ডিগবৈ শক্তি বিভাগৰ কাৰ্যালয়ত ৰাইজৰ ব্যতিক্ৰমী প্ৰতিবাদ দেখিবলৈ পোৱা গৈছে অঞ্চলটোত বিদ্যুতৰ সঘন লুকা ভাকুৱে এতিয়া অতিষ্ঠ কৰি তুলিছে ডিগবৈবাসীক অখাৰ প্ৰতিপন্ন হৈছে বিজেপি চৰকাৰৰ 24 ঘণ্টা বিজুলী যোগানৰ সংকল্প যি সংকল্প লৈছিল বিদ্যুৎ বিভাগৰ মন্ত্ৰীগৰাকী সলনি হোৱাৰ লগে লগে কৈছিল যে 24 ঘণ্টা বিজুলী সংযোগ কৰা হ'ব ৰাজ্যৰ প্ৰতিখন গাঁৱলৈ প্ৰতিটো অঞ্চললৈ কিন্তু এতিয়া সেই দেখিবলৈ পোৱা নাই উৎকট গৰম আৰু উৎকট গৰমৰ মাজতে এতিয়া ৰাজ্যবাসীয়ে অভিযোগ উত্থাপন কৰিছে যে 24 ঘণ্টাৰ 23 ঘণ্টাই নাথাকে কাৰেণ্টৰ সুব্যৱস্থা বা বিদ্যুৎ যোগান ব্যাহত হৈ থাকে যাৰ পৰিপ্ৰেক্ষিতত এতিয়া ৰাজ্যবাসীয়ে ট্ৰাকী মধুসূদন কৰিবলগীয়া হৈছে উৎকট গৰমৰ প্ৰভাৱত আৰু নিশাৰ ভাগত এই ব্যতিক্ৰমী প্ৰতিবাদী কাৰ্যসূচী আমি আপোনালোকক দেখুৱাইছোঁ যি সময়ত লোক হৈ নেতাল পৰে সেই সময়ত ডিগবৈবাসী ওলাই আহিছে প্ৰতিবাদ সাব্যস্ত কৰিবৰ বাবে কিয়নো উৎকট গৰম আৰু উৎকট গৰমে দহাৰ সময়তে এইদৰে দেখিবলৈ পোৱা গৈছে বিদ্যুতৰ লুকা ভাকু আমাৰ এছিবিৰ যিমান ডিগবৈ এছিবিৰ যিমান বিষয়ববীয়া আছে সকলোকে ফুলাম গামোচাৰে সম্বৰ্ধনা জনাইছোঁ আৰু সকলোকে মিঠাইও খুৱাইছোঁ কাৰণ ইমান ঘণ্টা যে আমাৰ গোটেই অঞ্চলত অঞ্চলটোক আন্ধাৰত ৰাখি আন্ধাৰত ৰাখি আমাক বহুত দূষিত কৰিছে সেই দাঁতি কাষৰীয়া অঞ্চল যিখনত মানে আমাৰ গোটেই অঞ্চলখন হাবি বননিৰে ভৰা সেইটো সেই সময়ত কিন্তু ডিগবৈ এছ এ বিয়ে আমাৰ গোটেই অঞ্চলত 24 ঘণ্টাত প্ৰায় 23 ঘণ্টা মানে কাৰেণ্টটো কাটি থাকে সেয়ে আমি গোটেই অঞ্চলৰ যিমান যুৱক আছে গোটেই অঞ্চলৰ যুৱক আমি ওলাই আহিছোঁ আৰু ডিগবৈ এছ এ বিৰ সন্মুখত আমি প্ৰতিবাদ কৰি আছোঁ আৰু সেয়ে আমি সুকীয়া দিব বিচাৰিছোঁ যে ডিগবৈ এছ এ বিক যিহেতু আমাৰ অঞ্চল এখন বনাঞ্চল অঞ্চল আৰু আমি বনাঞ্চল অঞ্চলতে আমি বসবাস কৰি আছোঁ কিন্তু সিহঁতি আমাৰ এই অঞ্চলত প্ৰায় 24 ঘণ্টা 23 ঘণ্টাই কাৰেণ্টটো কাটি ৰাখে আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।